নমস্কাৰ সকলোকে স্বাগতম আৰু বহুতে বিচাৰি আছিলে একো ইক এখন লাগে একো এখন লাগে এতিয়া একো ফাইনেলি একোখন আহিলেই আৰু আপোনালোকক দেখাম বুলি ভাবিছোঁ ষ্টেবুল হৈ ৰখাতো মানে চেষ্টা কৰিছোঁ কাৰণ কিছুমান কথা আছে বহুতে মানে এজনেতো কমেণ্টেই কৰিছিলে যে আপোনাৰ মাথাটো কিয় ইমান হৈ থাকে বাৰু যে কি নহওক একো নাই অকণমানেই হাঁহিব পাৰিলোঁ মানুহ হাঁহি মাতি থাকিলে বোলে অকণমান স্বাস্থ্যকৰ হৈ থাকে সেইটো কাৰণে আপোনাক হাঁহিব পাৰিলোঁ খুব ভাল লাগিলে আৰু এতিয়া ইক'খনৰ চাবিটো হাতত লৈ ল'লোঁ ভাবিলেও ইক'খনৰ ৰিভিউটো আপোনালোকক দি দিওঁ যিহেতু ইক'খন আহিছে খুব ধুনীয়া কালাৰত আছে একে ইক'খন আৰু কণ্ডিশ্যনো একেবাৰে একদম ধুনীয়া কণ্ডিশ্যনত আছে মানে একজেক্ট দামটো আপোনালোকক জনাই দিম ইক'খনৰ মানে ফাইনেল দামটো কিমানত ল'ব পাৰিব কি কথা সকলো ত' ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ ব'লক তেতিয়া আৰু বহুতে কমেণ্ট কৰি আছিলে ইক' লাগে ছুপাৰ কেৰি লাগে ছুপাৰ কেৰি ভিডিঅ'টো দিলোঁৱেই অলৰেডি আপোনালোকে চাইছেহি আৰু যিখিনি যিসকলে ভিডিঅ'টো চাইছে বহুত বহুত ধন্যবাদ আৰু কমেণ্ট কৰক আপোনালোকে কমেণ্ট এটা কৰিলে বেছি ভাল লাগে দিয়কচোন কমেণ্ট এটা কৰিলে মানে মনৰ ফূৰ্তিটো মেইন তো বোলক বাৰু যেই কি নহওক যিয়ে নহওক এতিয়া ইক'খনৰ ৰিভিউটো বনাব দি দিওঁ ব'লক আমাৰ ইক'খন হৈছে এইখন আহি পোৱা আৰু এইখনৰ ভিডিঅ' দিয়া নাছিলোঁ মই পাহৰি আছিলোঁ আপোনালোকক দিম বুলি মানে কিবা কিবি কাৰণত কেতিয়াবা ভিডিঅ' দিবলৈ থাকি যায় অন্য কথা একো নাই কিবা কিবি কাৰণ ভিডিঅ' দিবলৈ থাকি যায় প্ৰথম আপোনালোকে আউটড'ৰটো চাই লওক এইবিলাক চাই লওক গোটেই একদম ধুনীয়াকৈ আছে ৰেইনগাৰ্ড বাকী হুইল কভাৰ চুইল কভাৰ চব লাগি আছে টায়াৰ একদম অলপ ধুনীয়া হৈ আছে এইটো টায়াৰো ধুনীয়া হৈ আছে মানে গাড়ীখন একদম ধুনীয়া লুকশ্বত আছে আৰু এইখন চেভেন ছিটাৰ হয় মই বাকীখিনি কৈ আছোঁ আৰু ভিতৰৰ কথাখিনি বাহিৰটো আপোনালোকে ধুনীয়াকৈ চাই লওক দেখিছেনে এইবিলাক ফিটাই এৰা নাই এইবিলাক ফিটাই এৰা নাই চব আৰু গোলাঘাট ৰেজিষ্ট্ৰেশ্যন হয় এইটো টায়াৰো অ'কে আছে এইটো টায়াৰো অ'কে আছে মানে গোটেই এইটো চাইডো একদম ধুনীয়া হৈ আছে গেট আপটো আৰু এইফালৰ পৰা খুলি দেখাই দিছোঁ চৰি লক আছে গাড়ীখনৰ ভিডিঅ'টো কেতিয়াবা বনাব লগা আছিলে কিন্তু বনাবলৈ মানে কিবা কিবি কাৰণত থাকি গ'ল আৰু এইবিলাক চাওক গোটেই চিল আছে দৰ্জা দৰ্জা চিল আছে বডি চিল আছে এইবিলাক বডি চডি সম্পূৰ্ণ চিল আছে ক'তো একো ঘাঁহ নাই চাওক গাড়ীখনত অলপ ৰ'দ পৰি আছে তথাপিতো দেখাইছোঁ আৰু এইখন দৰ্জা মই খুলি খাই ভাল নলবোঁ মই কৈছিলোঁ যে ছেভেন চিটাৰ হয় ইয়াত আপোনাৰ চিটকাভাৰ টিটকাভাৰ ধুনীয়াকৈ লাগি আছে আৰু একো কৰিবলৈ নাই তলৰ মেট পৰ্যন্ত আছে ফুট মেট পৰ্যন্ত ইয়াত আছে গোটেই গাড়ীখনত আৰু বেক চাইডৰ ছিট হৈছে এইটো আৰু ৰোখটো চাওক ধুনীয়া হৈ আছে ৰোখটো মানে আপোনালোকে জাষ্ট কিনিব পৰা হৈ আছে গাড়ীখনত এবাৰ বহি দেখাই দিছোঁ বহুত কমফৰ্টেবল মাজত বহি আপোনালোকে বহুত কমফৰ্টেবল ফিল কৰিব আৰু এইখন গাড়ী কি হয় মানে মেইনলি কমাৰ্চিয়েল পাৰ্পজত ইউজ হয় কমাৰ্চিয়েল পাৰ্পজ মানে ধৰি লওক ল'ৰা ছোৱালী স্কুল নিয়া কিবা দোকান থকা মানুহে দোকানৰ বস্তু অনা কিবা কাৰণত এই চিটবিলাক আপোনালোকে খুলি ল'ব পাৰিব এইখিনি চিট খুলি ল'ব পাৰিব বেকৰ হওক এইফালে হওক আৰু স্পীকাৰ লাগি আছে এইফালে এইফালে স্পীকাৰো লাগি আছে এইফালেও লাগি আছে এটা স্পীকাৰ গাড়ীখনত খালী স্পীকাৰকেইটা লাগি আছে ছাউণ্ড ছিষ্টেমটো লগাব লাগিব আগ চাইডে ছাউণ্ড ছিষ্টেমটো কিবা এটা কাৰণত বেয়া হৈছিলে মালিকে গাড়ীখনৰ মালিকে মানে খুলি পেলালে তো আগফালে লগাব লাগিব এতিয়া গাড়ীখনৰ বাকীখিনি দেখাই আছোঁ গাড়ীখন মই এবাৰ অন কৰি দিছোঁ বাৰু ফৰ্টি নাইন ফৰ্টি নাইন থাউজেণ্ড চলিছে গাড়ীখন আপোনালোকক দেখুৱাই ল'লোঁ নহ'লে মই পাহৰি যাওঁ মানে কিমান কিলোমিটাৰ চলিছে সেই কথাটো ক'বলৈ মই প্ৰায় পাহৰি যাওঁ ভিডিঅ'বিলাকত আৰু এইফালে এটা গ্ল'ভ বক্স আৰু ইয়াতে সরুরা কাগজের টুকু বেগুড়ি সুমায় আছে এই অকে আছে আর ইয়াতে আপনাদের এটা এয়ার বেগ পাই আছে এটা এয়ার বেগ স্পিকার আগফালো স্পিকার আছে এফালে আর এই নন এসি হয় নন এসি মডেল হয় ফেন আছে এই নন এসি মডেল তো হয় এসি মডেলও আছে ইয়াৰ কিন্তু প্রায়বিল কি হয় মানে নন এসি বিচারি থাকে সেই আমি নন এসি আনি রাখি এয়ার এখন তো অলরেডি অল্প আগতে চ্যালু হয়ে গেছে এখনও ধুনিয়া কন্ডিশন আছিলে বাকি সব এই ওয়র্কিং আছে যানখানি বস্তু আছে ওয়র্কিং আছে গিয়ার শিফটিং একদম ধুনিয়া হয়ে আছে বহুত কোমল হয়ে আছে গিয়ার সিফটিংয় কোনো প্রবলেম নাই হ্যান্ডবেগ শ্যান্ড বেগ সব ওকে আছে বাকি গাড়ীখন একদম কমফর্টেবল গাড়ি আর এইবিল আগফালে মেট মেট পি আছে এগুলো মেট পাই থাকে আর গাড়ি সম্পূর্ণ সিল আছে সেফন সম্পূর্ণ সিল আছে সব এফন কীটা সব ইকো এফন কেটার ভিতর থাকে দিই এফোনট ভিতর থাকে আর ইঞ্জিন তো তলত সিটর তল আগ ফ্রন্টাইড তো খুললে আপনাদের দেখা নেবেন এইটা এফোন সিল আছে কোনো এফোন প্রবলেম নাই গাড়ীখনৰ ইঞ্জিনৰ প্রবলেম নাই আৰু এখন পেট্ৰল ভার্সন হয় পেট্রোলেই হয় কিন্তু পেট্রোলে থাকে আরো কন্ডিশন কন্ডিশনবিল এনেকা অকান চাই আৰু লোক আর গ্রিচিং লাগিব দজা দর্জা সর্জাবিলাক যা লব অকা গিচিং সিচিং কৰিলে আৰু ধুনিয়া হব গাড়ি তো বাকি একদম সবকুছ ঠিক আছে গাড়িখান একো ইয়াত প্ৰব্লেম নাই ফাষ্ট টেগ চাষ্টেগো লাগি আছে অকণমান দূৰণিলৈ চাগৈ যাত্ৰা কৰিছিলে কেতিয়াবা তো বাকী লাইট চাইট এইবিলাক বুকিং আছে ত' সেয়াই আৰু ভাবিলোঁ ইক'খনৰ কথা বহুতে সুধি আছিলে আৰু গাড়ীখনৰ দামটো ইনক্লুড ট্ৰাঞ্চফাৰ আমি আছকিং ৰাখিছিলোঁ ফ'ৰ এইট্টি কিন্তু এইখন কমত ওলাই যাব ফ'ৰ ফৰ্টিমান ফাইনেল আহি যাব গতিকে আপোনালোকে এইখনো ফাইনেন্স কৰি ল'ব পাৰিব বা কেছত ল'ব পাৰিব এইখন টু থাউজেণ্ড টুৱেণ্টি গাড়ী হয় টু থাউজেণ্ড টুৱেণ্টিৰ গতিকে আপোনালোকে ধুনীয়াকৈ চাই পেলাই আহিব পাৰিব আৰ পি মটৰছতে আছে গাড়ীখন এইবিলাক বুকিং আছে আৰু আপোনালোকে আহিব পাৰিব আৰ পি মটৰ্চ আৰু সন্মুখতে ৰাস্তাটো আছে দেখিছে আৰ পি মটৰ্ছ পুলিবৰ গোলাঘাট টু ডেৰগাঁও ৰোডত যিটো ডেৰগাঁৱৰ ফালৰ পৰা আহিলে আপোনালোকে গোলাঘাট ন পাৱতেই পাব আৰ পি মটৰছ তাতে আহি আপোনালোকে ধুনীয়াকৈ গাড়ীখন ল'ব পাৰিব আৰু কিবা এটা নিগ'চিয়েট হৈ যাব আৰু ভিডিঅ' চাই আহিলেতো কথাই নাই আৰু কিবা এটা হৈ যাব ডিছকাউণ্ট আমি কিবা এটা ডিছকাউণ্ট কৰি দিয়াৰ চেষ্টা কৰিম তো আহক আপোনালোকে ধুনীয়া ইক'খন যদি ল'ম বুলি ভাবি আছিলে বহুতে কমেণ্ট কৰি আছিলে ইক'খন দেখাবৰ কাৰণে সেইকাৰণে ভাবিলোঁ ইক'খন দেখাই দিওঁ আৰু গাড়ীখন ধুনীয়া হৈ আছে সেইটো কাৰণে কৈছোঁ আপোনালোকক যিসকলে ল'ব বিচাৰে আহি পেলাই কণ্টেক্ট কৰি ল'ব পাৰিব